চিনেমাখনৰ কথা সুধিবই লাগিব আপোনালোকে কৈ আছে যে ভাল হৈছে চাব লাগে এইটো বস্তু নমস্কাৰ মই ছেমিম আৰু আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু আজিও মোৰ এই অনুষ্ঠানলৈ এগৰাকী নহয় দুগৰাকী অতিথিয়ে আমন্ত্ৰণ কৰিছোঁ আৰু তেওঁলোক দুয়োগৰাকী এইকেইদিন বিশেষকৈ চছিয়েল মিডিয়াত খুব বেছিয়ে চৰ্চা হৈ আছে এখন বিশেষ অসমীয়া চিনেমাৰ কাৰণে আৰু খুব ভাল হৈছে মানুহৰ খুব ভাল ভাল ফিডবেক আহিছে অসমৰ প্ৰতিটো হলতে চিনেমাখন চলিছে গতিকে মইও ভাবিলো তেখেতসকলৰ মই মোৰ অনুষ্ঠানত আমন্ত্ৰণ জনাওঁ আৰু আপোনালোকৰ মাজলৈ চিনেমাখনৰ কেনেকুৱা নহয় তেওঁলোকে কেনেকে কষ্ট কৰিছিলে কি হয় চিনেমাখনৰ কথা আপোনালোকক জনাওঁ আৰু আৰু বেলেগ বেলেগ কথা আজি জানিবলৈ চেষ্টা কৰিম ছ আমাৰ মাজত আছে ছাৰ মিষ্টা বা আৰু ৰিকি দা স্বাগতম জনাইছো কি খবৰ খবৰ ভাল

কেনিক দিলো এতিয়া যি কৰা হাতত পঢ়াৰ পিছত পঢ়াৰ

একদম যিয়ে নহয় বাৰু অভিনেতা এজন লৈছে বাৰু তাৰ এইকেইটা সুধিছো

চাকৰি বাদ দি মই ফ্ৰিলাঞ্চ কাম অডিঅ'ভিজুৱেল প্ৰডাকশ্যন ইভেন্টছৰ কাম বা লগতে এইখিনি কাম কৰি আহিছিলোঁ ত' তাৰপিছত শৰ্মিষ্ঠাই দুহেজাৰ একৈছ চনৰ শেষৰ ফালে মোক ফোন এদিন কৰিলে কৰি কৈছে যে মই এখন স্ক্ৰিপ্ট লিখি আছো তাত এটা কেৰেক্টাৰ আছে তোমাৰ কথা ভাবিছোঁ মই সেই কেৰেক্টাৰটো বিশেষ মানে তেতিয়া এইটো মোক ক'লে যে কেৰেক্টাৰটো কিন্তু চিগনিফিকেণ্ট আৰু মানে প্ৰাইমেৰী কেৰেক্টাৰ মেইলত মানে তেনেকুৱা ধৰণৰ বাট মই ইমান এটা চিৰিয়াছ কাৰণ চিনেমাৰ কথা নহয় কেতিয়াবা কেতিয়াবা চিনেমা বহুত সময় লাগি যায় ত' মই ভাবিছোঁ তাই এতিয়া লিখা আৰম্ভ কৰিছে প্ৰডিউচাৰ বিচাৰিব ডাইৰেক্টৰ ফিক্স কৰিব বা গোটেই বস্তুটো কেনেকৈ আগুৱাই লৈ যাব লাগে ইট উইল টেক টাইম আই মই ক'লো ঠিক আছে হ'ব দুই তিনি মাহৰ মূৰতে কেনট বি টেকেন লাইটলি চেইটো যেতিয়া মগজত যেতিয়া সোমালে তেতিয়া অলপ ভয় অলপ এক্সাইটমেণ্ট ফূৰ্তিও আছিলে ত' বাট তাৰপিছত আমি চিনেমাৰ একচুৱেল শ্বুটিং আৰম্ভ কৰাৰ আগত আমি তেনেকুৱাকে একেলগে বহি আমি কিছুমান ৱৰ্কশ্বপ বুলি ক'ব পাৰি বা মোক এক ধৰণে অডিশ্যন লোৱা বা তেনেকুৱা সেইটোও ক'ব পাৰি যে মই এইটো কৰিব পাৰিম নে নোৱাৰিম সেইটো এটা ট্ৰাইল এণ্ড টেষ্ট হ'ল এণ্ড দেন ফাইনেলি শৰ্মিষ্ঠা কেনি চবে ডিচাইড কৰিলে যে ল'ব পাৰি একদম এতিয়া যে মই এতিয়া যিহেতু ইমান দিনা চলি আহিছে আৰু যিসকলে গৈছে স্বতঃস্ফ্ৰুতভাৱে ফেচবুকত লিখি বিস্তৃত ভাৱে লিখিছে যে একজেক্টলি কি ভাল পাইছে আৰু তাত কেইটামান বস্তু একদম গুৰুত্বপূৰ্ণ যে চবেই ষ্টৰিটো খুব ভাল পাইছে যে এটা খুব ধুনীয়া ষ্টৰি হৈছে ষ্ট্ৰং ষ্টৰি লাইন এণ্টাৰটেইনিং কেনেকুৱা ফিডবেক পাইছোঁ কেতিয়া শেষ হৈ গৈছে গম নাপালোঁ দুঘণ্টা টাইম কেতিয়া পাৰ হৈ গ'ল আমি বস্তুটো ফিলেই নকৰিলোঁ এক্টিং মই নিজৰটো নিজে ক'বলৈ বেয়া হয় বাট যিসকলে ফিডবেক দিছে কৈছে যে এক্টিংটো খুব নেচাৰেল হৈছে লগা নাই যে চিনেমা এখন চাই আছোঁ

আধা ওলোৱা তেনেকুৱা ধৰণৰ ত মোক এজনী ছোৱালীয়ে কলে মানে সেইটো ৰাখো বুলিয়ে ৰাখিছা না তেনেকে মই বোলো সেই ছোৱালীজনীৰ সেইটো সময়ত নেইল পলিচৰ চিন্তা কৰিব পৰা অৱস্থাত তাই নাই গতিকে তাত নেইল পলিচৰ কথা চিন্তা কৰা মোৰ প্ৰশ্ন নাহে তেতিয়া ছোৱালীজনীয়ে কৈছে বেলেগ এক্টৰ হোৱা হলে তোৰ নেইল এক্সটেনশ্যন লগাই মেলি একদম ধুনীয়া কৰি থলে আপুনি দেখোন তেনেকেই থাকে নাই সেই কেৰেক্টাৰটোৱে তেনেকেই থাকিব মোৰ তেনেকেই আছো আৰু সেই কেৰেক্টাৰটো যদি মই কলো মোৰ ফ্ৰেণ্ডৰ লাইফৰ ওপৰত বেষ্ট

ঘৰুৱা নিচিনা মৈত্ৰে মই কম সেইটো কাৰণে মানে একেবাৰে সহজ আছিলে গোটেই

আপন দায়ে পালে বেষ্ট মেল সিংগার আৰু বেষ্ট ব্যাকগ্ৰাউণ্ড মিউজিক এইখন চিনেমাৰ গান চিনেমাৰ আৰু বেষ্ট ডায়লগ এণ্ড স্ক্ৰীণ প্লে কেনি বছৰমতে মই একেলগে পাইছোঁ আৰু মোষ্ট ইম্পৰ্টেণ্টলি আমি ষোল্লটা নমিনেশ্যন পাইছোঁ হ'ব এতিয়া আপোনাক আকৌ বাৰ সুধিছোঁ চিনেমাখন শ্বুটিং কৰিলে বেয়া অভিজ্ঞতা কিবা আছেনে বেয়া অভিজ্ঞতা একোৱেই নাই আৰু মই ভাল পোৱা মানে মই গৰম দিনটো বৰ এটা ভাল নাপাওঁ কামৰ ক্ষেত্ৰত ওলাব লাগিলে যাবলগীয়া হয় মই ট্ৰেভেলৰ হওক বা ফিক নন ফিকচনৰো বহুত কাম কৰিছোঁ অডিঅ'ভিজুৱেল প্ৰডাকশ্যন হওক ইন ফ্ৰণ্ট অফ দ্য কেমেৰা বিহাইণ্ড দ্য কেমেৰা বা গোটেই লজিষ্টিকছ মেনেজ কৰা তেনেকুৱা ধৰণৰ কামত চ' এই পাহাৰীয়া জেগাবিলাকত দিনত ওলাই গৈ ভাল লাগে কিন্তু আমাৰ গুৱাহাটীৰ গৰমত একদম ভাল নালাগে যদি শ্বুট কৰিবলগীয়া থাকে এক্টৰৰ গোটেই কাপোৰ কানিয়ে তিতি যায় কণ্টিনিউটিয়ে নাথাকে কাইণ্ড অফ তেনেকুৱা ধৰণৰ আমাৰ শ্বুটিং হৈছে ঠাণ্ডাৰ দিনত শাক পাচলি এভেইলেবল কেনিৰ চিনেমাত খানা এ ওৱান হ'ব লাগিব টাইম মতে হ'ব লাগিব কাৰণ কেনি আৰ্লি ৰাইজাৰ পুৰা এক্টিভ এক্সাৰচাইজ কৰে মানুহ টাইম মতে নিজৰ শ্বুট আৰম্ভ কৰে আন্ধাৰ হোৱাৰ পিছত বেছি কাম নাৰাখে সোনকালে ঘৰলৈ গৈ সোনকালে হোৱাবিধৰ মানুহ চ' যিহেতু ইমান চিষ্টেমেটিক আৰু থেংকফুলি যিহেতু গোটেই এটা মানে ঘৰুৱা কাৰোবাৰ নিচিনা হৈ আছিলে চিনেমাৰ শ্বুটিঙৰ সময়ত আমাৰ পুলটা কেনিয়ে এইখন চিনেমা বাৰু মানুহে ভাল পালে বুলি ধৰিছো আৰু যি সকলে চাব জনা চাব যাব

যিটো কথা মই মানে ভাবিছিলোঁ সেইটো আপুনি অলৰেডি উত্তৰটো দিলে তথাপিতো মই সুধিমেই প্ৰমোশ্যনৰ কাৰণে বহুত ভাল ভাল চিনেমা ৰৈ যায় আৰু প্ৰমোশ্যনৰ কাৰণে কিন্তু বহুত ঘটীয়া বুলি ক'ব লাগিব শব্দটো কিছুমান মানে একদম উঠি যায় য'ত নেকি মানুহে হলত গৈ পেলাই আহি পেলাই গালি দিয়ে যে পইচাকেইটা বেকাৰ গ'ল হয়নে মানে পইচাটো হাতত থাকিলে চব ইজি হৈ যায় ন আজি যদি এতিয়া ধৰা আমি

অসমৰ মানুহৰ অসমৰ বুলিয়ে কৈছো আমাৰ যিহেতু ইণ্ডাষ্ট্ৰিটো একেবাৰে গোটেই অসমখনে বোলে এক ধৰণৰ চিনেমা ভাল পায় এটা ফৰ্মেটৰ চিনেমা ভাল পায় তেনেকুৱা মই নেভাবোঁ কিন্তু আজি অসমৰে মানুহ আজি নেটফ্লিক্সতো বিভিন্ন ধৰণৰ চিৰিজ চাই সেয়া ডাৰ্ক চাৰ্কাষ্টিক হওক বা ৰিয়েল লাইফ ইছ্যুজ হওক বা নট জাষ্ট জাৱান বা এটা এখন জাৱানৰ নিচিনা বা পঠানৰ নিচিনা এখন ডাঙৰ চিনেমাই চাই বুলি কথা নাই বিভিন্ন ধৰণৰ চাই কিছুমান এনেকুৱা অ' টি টি প্লেটফৰ্মছ আছে হৈচই আমাৰ অসমত বিভিন্ন ধৰণৰ ক্লক এণ্ড ডেইল বা ৰিল ড্ৰামা তেনেকুৱা বিভিন্ন ধৰণৰ অ' টি টি প্লেটফৰ্মছ আছে তাতো মানুহে চাই আছে এইবিলাক এক ধৰণৰ প্ৰচেষ্টা আৰম্ভ হৈছে মানে ৰিয়েলিজিম দেখুওৱাৰ বা সঁচা কথাটো যিকোনো বস্তুক মই আই এম নট এগেইনষ্ট অতিৰঞ্জিত বা মাছালেদাৰ চিনেমা ডেট ইজ দ্য মেকাৰ্ছ চইচ যোনে বনাই আছে তেখেতৰ চইচ যে তেওঁলোকে একদম ফুল্লি এণ্টাৰটেইনমেণ্ট পেকড এখন চিনেমা বনাব খুজিছে তাত একচন কমেডি ড্ৰামা মিউজিক ডান্স লোকেশ্যনছ হিউজ পাব্লিচিটি চব থাকিব ডেটছ এ ডিফাৰেণ্ট সেইটো এক ধৰণৰ চিনেমা উইচ ইজ ফাইন সেইটোতো লাগেই কিন্তু চিনেমাৰ কথা কোৱা হয় আমি মই মাছ কমৰ ষ্টুডেণ্ট আছিলোঁ আমাৰ সদায় এই কথাটো দেখিছোঁ বা পঢ়িছোঁ বা শুনিছোঁ নিজেও উপলব্ধি কৰিছোঁ যে চিনেমাই কিন্তু সমাজক বিভিন্ন ধৰণে চেইঞ্জ কৰাত বা সমাজক কিছু ধৰণৰ বাৰ্তা বা মেছেজ দিয়াত চিনেমাই এটা বহুত ডাঙৰ ৰ'ল প্লে কৰে চ' আমি ভাবোঁ আমাৰ এই চিনেমাখনৰ দ্বাৰা বিভিন্ন ধৰণৰ এটা অকল এজন এগৰাকী ছিংগল মাদাৰৰ লাইফৰ ষ্ট্ৰাগলৰ বাৰ্তাটোৱেই নহয় বা তেওঁৰ ষ্ট্ৰাগলৰ বিষয়ে দেখুওৱা হোৱা নাই বিভিন্ন ধৰণৰ আৰু বহুত সমাজৰ বিভিন্ন এছপেক্টছত চোৱা চুই যোৱা হৈছে এই চিনেমাখনত কিন্তু ইমান মানে সম্বেদনশীল এনেকুৱা কিছুমান ছাবজেক্ট মেটাৰ যদিও লোৱা হৈছে ট্ৰিটমেণ্ট যিহেতু কেনি বসুমতাৰী ডাইৰেক্ট কৰিছে ট্ৰিটমেণ্টটো এনেকুৱা যে সেই মই অলপ আগতে যে কৈছিলোঁ যে দুঘণ্টা কেতিয়া পাৰ হৈ যায় গম নাপাবি টাই হোৱা নাই একদম টাইট কাট এণ্টাৰটেইন কিন্তু হয় যে চাবজেক্ট মেটাৰটো কিন্তু চিৰিয়াছ কিন্তু তাতো কিন্তু বহুত কমিক লাইটাৰ মমেণ্টচ আছে কিছুমান কিছুমান মুঠতে মানুহে হাঁহিব আৰু কান্দিব

বহুত কেইটা দিশ আছে আৰু সেইটো মই এইকাৰণে কব পাৰো কাৰণ দৰ্শকৰ যিটো সঁহাৰি পাইছো মোলে ফোন আহিছে মেছেজ আহিছে মানে বিশ্বাস নকৰিবা কেনেকুৱা ধৰণে আহিছে আৰু মেক্সিমাম চবেই আহি মোক এটা কথাই কয় যে মোৰ কথনা ঘটনাখিনি আপুনি কৈ দিলে দেখোন সেইটো মোক কিয় সেইটো কিয় কৈছে মানে ক'ৰবাত নহয় ক'ৰবাত চবৰ লগত হৈ থকা ঘটনা মিলিছে মানে মিলিছে কাৰণ এইটো আমি একো অতিৰঞ্জিত কাৰবাৰ এটা কৰা নাই যিটো হয় সেইটোৱে সেইটো কাৰণে মই পাৰো যে আপোনালোকে চ' আহ এতিয়ালৈকে যদি চিনেমাখন চোৱা নাই যিসকলে চালে বহুত বেছি ধন্যবাদ মোৰ ফালৰ পৰা আৰু যিসকলে চোৱা নাই তেতিয়াহলে চাওক চিনেমাখন অসমীয়া চিনেমা ইমান কষ্ট কৰি তেওঁলোকে বনাইছে আমাৰ কাৰণে বনাইছে অসমৰ কাৰণে বনাইছে হয়নে দৰ্শকৰ কাৰণে বনাইছে চিনেমা চালেহে চিনেমা জীয়াই থাকিব তেতিয়াহে চিনেমা বনাব গতিকে চিনেমা চাওক আৰু ভাল লাগিলে আপোনালোকে আহিলে শেষত কি কৰিব শেষত প্ৰথমতেতো তোমাক ধন্যবাদ দিব বিচাৰিছোঁ আমাক ইয়ালে মাতি অনাৰ বাবে যিসকল দৰ্শকে চাই আছে আমাৰ এই এপিছডটো যদি শেষৰলৈকে চাইছে তেওঁলোকলৈও ধন্যবাদ জনাব বিচাৰিছোঁ লগতে সোতৰ মে অলৰেডি ৰিলিজ হৈ গৈছে আমাৰ চিনেমাখন কেতিয়ালৈকে বৰ্তমান এতিয়া এসপ্তাহ সম্পূৰ্ণ হ'বহি এতিয়া সোতৰ মেৰ পৰা সকলোকে আমি হাত জোৰ কৰি অনুৰোধ জনাইছো অসমৰ ৰাইজক আপোনালোকে আহক ছবি গৃহলৈ এই চিনেমাখন চাওক আৰু চবতকে ডাঙৰ কথা গোটেই পৰিয়াল

নিজৰ লাইফৰ ষ্ট্ৰাগল ষ্টৰি কোৱাৰ কাৰণে দেই আজিটো চিনেমাৰ কাৰণে আহিছে মই এবাৰ কৈছিলো যে দুগৰাকী বেলেগ বেলেগ টিভত আছে দুজনে মানে মুখখন অকণ ফুলাইছে মই গম পাইছো মানে দুইটা থাকিলে আমাৰ কথাবিলাক ঠিক আছে আকৌ লগ পাম আজিলৈ আহিছো নমস্কাৰ